তো গাইছ প্ৰতিকূল বতৰ কিনকিনীয়া বৰষুণ দি আছে তথাপিও ভোটটো দিবই লাগিব ভোটাধিকাৰ সাব্যস্ত কৰিব লাগিব গুৱাহাটীৰ পৰা আহিছোঁ যিহেতু গতিকে ময়ো মোৰ প্ৰাথমিক বিদ্যালয়ত ভোট কেন্দ্ৰত ভোট চলি আছে গতিকে মই তাত গৈ আছোঁ নিজৰ ভোট সাব্যস্ত কৰিবলৈ তো বলক আপোনালোক লৈ যাওঁ আমাৰ প্ৰাথমিক কেন্দ্ৰলৈ হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই চেনেল বহুদিন বিৰতিৰ পিছত আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনাক যিহেতু প্ৰতিকূল বতৰ কিনকিনীয়া বৰষুণ দি আছে কিন্তু যিহেতু ভোটগ্ৰহণ চলি আছে গতিকে ময়ো মোৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ মোৰ সৰুৰে পৰা প্ৰাথমিক বিদ্যালয়খনলৈ যাওঁ তাত আমাৰ ভোট কেন্দ্ৰত ভোটগ্ৰহণ চলি আছে তো বলক সবিশেষ তাৰ পৰা দেখাই দিম আপোনালোক চাই থাকিব মোৰ ব্লগটো মৃগেন মিক্স ব্লগ তো গাইজ যেহেতু এটা আমাৰ সাংবিধানিক অধিকাৰ সকলোৱে ভোট দিব লাগে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে কিন্তু কোনোবাই ক'লে যে আপুনি ভোটটো দিব এনেকুৱা নহয় নিজৰ বিবেক বুদ্ধিৰে ভোট দিব যাক আপুনি ভাল পায় যিয়ে আমাৰ সমাজৰ উন্নয়নৰ হকে কাম কৰিব পাৰে তো তেনেকুৱা ব্যক্তিক ভোট দিব তেতিয়াহে আমাৰ সমাজখন দেশখন উন্নতি হ'ব এটা অঞ্চল উন্নতি হ'ব তো এনেকুৱা আপোনাৰ চইচ নিজৰ বিবেক বুদ্ধি সোধক কাক ভোট দিব লাগে কোনোবাই ক'লে যে অমুকত মাৰ ভোকত মাৰ এনেকৈ ভোট নিদিব আপোনালোকে নিজে নিজে ডিসাইড কৰি ভোট দিব লাগে সকলে এয়া আমাৰ গণতান্ত্ৰিক অধিকাৰ তো গাইজ ময়ো এয়া চেগাৰ জোতা পিন্ধি ল'লোঁ যিহেতু প্ৰতিকূল বতৰ একেবাৰে বৰষুণ দি আছে কিনকিনীয়া চ' বলক এনেকৈ ময়ো ভোট দিবলৈ যাওঁ মা মানে অলপ দেৰিকৈ যাব ভিৰ চলি আছে গতিকে মই আগতে দি আহোঁ তাৰপিছত মা যাব গতিকে এনেকৈ আৰু এয়া গাড়ীখন ল'লোঁ আৰু এতিয়া যাওঁ ভোট দিব তো আপোনালোকক অকণমান দেখাই থাকিম চাই থাকিব মোৰ ভোটগ্ৰহণ কেনেকৈ সাব্যস্ত কৰোঁ ক'ত দিওঁ কোনটো কেন্দ্ৰত মই দিওঁ ভোট তো চাই থাকিব এনেকৈ এইটোৱে আমাৰ এখন চোতাল আৰু এনেকৈ আমি যাওঁ এতিয়া মই ঠিক আছে বাৰু গৈ থাকিব মোৰ সৈতে তো চাই থাকিব ব্লগটো আপোনালোকে মৰম দিব তো গাইজ এয়া গাড়ী ষ্টাৰ্ট কৰি দিলোঁ তো এতিয়া আমি যাই আছোঁ ভোট দিবলৈ বলক এইটো আমাৰ ৰাস্তা ভোট দিলি নেকি হা দিলি আপুনি আছে মোৰ মানে উঠাটো দেৰি হ'ল আমাৰ মৃদুল এই ভোট দি আহিলে মৃদুল কি কবি কেনেকুৱা এক্সপিৰিয়েঞ্চ কেনেকুৱা ভিৰ কেনেকুৱা ভোট কেন্দ্ৰত এফালে তো গাইজ মই মোৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই দিয়া এখন কাগজখন লৈ ল'লোঁ ভাৰতীয় নিৰ্বাচন আয়োগে দিছে ঘৰে ঘৰে তো মোৰ ভোট পৰিছে মই সৰুতে পঢ়া জয়সাগৰ গভমেণ্ট ছিনিয়ৰ বেচিক স্কুল তো বলক তাত মই ভোট দিব গৈ আছোঁ আৰু আপোনালোকক দেখাই থাকিম বলক আৰু মোৰ এইটোৱে ভোট কেন্দ্ৰ জয়সাগৰ গভমেণ্ট ছিনিয়ৰ বেচিক স্কুল আৰু ইয়াতে মই প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ এয়া আপোনালোকে দেখিবলৈ পাইছে আৰু বলক ভিতৰ খণ্ডত দেখাই দিম কেনেকুৱানো আছে মোৰ সেই শৈশৱৰ স্কুলখন কি অৱস্থাত আছে সঁচাকৈ এটা নষ্টালজিক তো চাই থাকিব মোৰ সৈতে ব্লগটো এয়া মই ভোটগ্ৰহণ কেন্দ্ৰত আহিছোঁ এয়া চাৰিওফালৰ চৌপাশ দেখাইছোঁ এইখনে মোৰ শৈশৱৰ প্ৰাথমিক বিদ্যালয় ইয়াতে মই পঢ়িছিলোঁ এয়া আপোনালোকে দেখিবলৈ পাইছে চাৰিওফালে আৰু আজি ভোট দিবলৈ আহিছোঁ নিজৰ ভোট আৰু এইটোৱে হৈছে মোৰ ভোট গ্ৰহণ কেন্দ্ৰ প্ৰাথমিক বিদ্যালয় জয়সাগৰ গভমেণ্ট ছিনিয়ৰ বেচিক স্কুল ইয়াতে মই শৈশৱতে পঢ়িছিলোঁ আৰু এয়া দেখিবলৈ পাইছে আপোনালোকে নষ্টালজি আৰু এইখনে গভমেণ্ট ছিনিয়ৰ জয়সাগৰ বেচিক স্কুল আৰু ইয়াতে আমি পঢ়িছিলোঁ আৰু মোৰ বন্ধুৱে ৰমণী আমি একেলগে পঢ়িছিলোঁ এই বন্ধু কেনেকুৱা আজি কি কবি কেনেকুৱা লাগিছে ভাল বহুত ভাল লাগিছে ন শৈশৱৰ কথা হে ইয়াতে আমি কিমান পঢ়িছিলোঁ ক্লাছ 1ৰ পৰা 6লৈকে 7লৈকে পঢ়িছিলোঁ তো এটা নষ্টালজিক এয়া চাওক আপোনালোকে দেখিবলৈ পাইছে এইখনে আমাৰ স্কুল আৰু এইটো ভোটগ্ৰহণ কেন্দ্ৰ আমি ভোট দিবলৈ আহিছোঁ আজি বহুত ভিৰ আছে ভিতৰত আচলতে সেইকাৰণে বাহিৰত অকণমান ৰৈ আছোঁ অলপমান দেৰিকৈ দি আছোঁ আমি ভোটটো আমাৰ আৰু কিবা ৰমণী মেমৰি কিমান ভাল আছিল ন ছাৰসকল বহুত ভাল আছিল আমাক মানে ইমান ধুনীয়াকৈ শিকাইছিল কোনো স্বাৰ্থ নাছিল আজিকালি টিউশ্যন পাতি আমাক ইমান ধুনীয়াকৈ মানে জ্ঞান নলেজ দিছিল আচলতে ন কেনেকুৱা লাগে শৈশৱৰ স্মৃতিবিলাক এইবিলাক বহুত পুৰণি বহুত অতীজৰ কথাবিলাক বহুত ভাল লাগে ন বহুত ভাল লাগে সঁচাকৈ এটা নপঢ়িলে বহুত মানে সেয়া লাগে আৰু নষ্টালজিক হৈ যাওঁ ন ভাবিলে সঁচাকৈ নিশ্চয় চাই থাকিব মোৰ ব্লগটো আকৌ দেখাই আছোঁ কেনেকৈ কি কৰোঁ ভোট দিওঁ কেনেকৈ আমি চাই থাকিব তো গাইজ এইখন দেখিছে আমাৰ গ্ৰেণ্ড ভিটাৰা হাৰিয়াৰ এইখনে আমাৰ
আৰু ইয়াতে চাওক এই ভাগিন ক'ত বহি আছে দেখিছেনে নাই এই গুণগুণ এয়া চাওক আপোনালোকে আমাৰ গুণগুণ আহিছে তো গাইজ এইখনে আমাৰ XUV হাৰিয়াৰ গ্ৰেণ্ড ভিটাৰা চাওক এয়া চাওক মুনু আহিছে লগত গুণগুণ ভাগিন